মোৰ জীৱনৰ এক নতুন অধ্যায় আজিৰে পৰা আকৌ আৰম্ভণি কৰিবলৈ ওলাইছোঁ ভাবিছিলোঁ পঢ়াবোৰ শেষ হ'ব নেকি কিন্তু নাই এতিয়াচোন পঢ়াবোৰ দুগুণে বেছি বাঢ়িছে আৰু এয়া ৰাতিপুৱাই মই কলেজ পালোঁহি আৰু বতৰটো ইমান বেছি বেয়া বৰষুণ কিন্তু দিয়ে আছিলে আৰু আমাক সময় দিছিলে দহটা বজাত কিন্তু মই সময়তকৈ আগতে কলেজ পালোহি আৰু এয়া মোৰ লগৰখিনিও আহি পাইছেহি আৰু কলেজখনো মোৰ নতুন লগতে মোৰ বন্ধু বান্ধৱী সকলোবোৰ মোৰ নতুন আছিলে আৰু অকণমান নাৰ্ভাছো হৈ আছিলোঁ যিহেতু সকলোবোৰ নতুন নতুনে আছিলে আৰু এয়া আমাৰ প্ৰগ্ৰেম ষ্টাৰ্ট হ'ল মানে আজি আমাৰ ক্লাছ নহয় আজি আমাৰ কলেজখনত প্ৰথম দিন আৰু আমি গোটেইখিনি ষ্টুডেণ্ট নতুন হয় গতিকে আমাক মানে ডিগ্ৰীটোৰ বিষয়ে ছাৰ মেমহঁতে বহুত ধুনীয়াকৈ বুজাই দিলে আৰু আমিও ধুনীয়াকৈ বুজিলোঁ তাৰপাছত ইয়াৰ প্ৰ'গ্ৰামৰ পৰা ওলাই অহাৰ পাছত আমাক এনেকৈ পেকেট লাঞ্চ দিলে আৰু এইখনেই হৈছে আমাৰ কলেজ গাৰ্লছ কলেজ নগাঁও আৰু ইয়াতে মই মাষ্টাৰ ডিগ্ৰী কৰিবলৈ আহিছোঁ আৰু আপোনালোকেও মোক আশীৰ্বাদ কৰিব যাতে মোৰ সপোনবোৰ পূৰা হয় আৰু শেষত এখন ফটো আপোনালোকলৈ আগবঢ়ালোঁ আজিলৈ বাই